নমস্কাৰ মই আপিল ৰহমান আৰু স্বাগতম জনাইছোঁ এই ইউটিউব চেনেললৈ আজি পঢ়িম ক্লাছ 9ৰ ইংৰাজী যেটো তোমালোকৰ কিতাপ আছে বিহাইভ তাৰে আজি আমি চেপ্টাৰ 9টো কৰিম দ্য বন্ড অফ লাভ এটো লেসন খুব ইম্পৰ্টেন্ট ইয়াৰ পৰা তোমালোকৰ 2 নম্বৰী 3 নম্বৰী আৰু এমসিকিউ আহিব সো আজিৰ এই ভিডিঅ'ত যি পাঠৰ ভিতৰত প্ৰশ্ন দি আছে সেইখিনি আৰু লগতে যিখিনি এমসিকিউ আছে ইয়াৰ পৰা আহিব পাৰে সম্ভাৱ্য এমসিকিউ মই ধুনীয়াভাৱে বনাই দিছো তোমালোকে এইটো ভিডিঅ'ৰ লাষ্টত গৈ এমসিকিউ খিনি চাব পাৰিবা সো প্ৰথমত আমি যি প্ৰশ্ন দিয়া আছে আমাক যে থিংকিং অ্যাবাউট দা টেক্সট তাৰ পৰা আজি আমি স্টাৰ্ট কৰো তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা আমাক এক নম্বৰ দিছে যে give in the box are some headings find the relevant paragraphs in the text to match the heading গতিকে এইবিলাক আমাক কোনটো হেডিংৰ লগত আছে যেনেকৈ বন্ড অফ লাভ তাত লিখা আছে 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ এনেকুৱা হেডিংস বোৰ দিয়া আছে প্যাৰাগ্ৰাফ বোৰ দিয়া আছে এনেকে আমাক প্ৰথমত যেটো দিছে যে এন অৰফান্ট ক্লাব সো এটো কোনটোৰ লগত মিলিব কোনটো প্যাৰাগ্ৰাফৰ লগত মিলিব সো গতিকে যেটো এন অৰফান্ট ক্লাব আছে এটো 3 নম্বৰ প্যাৰাৰ লগত মিলিব Bruno's food chart এটো মিলিব 6 নম্বৰ প্যাৰাৰ লগত an accidental case of poisoning এটো মিলিব 8 নম্বৰ প্যাৰাৰ লগত তাৰ পিছত playful baba এটো মিলিব 12 নম্বৰ প্যাৰাৰ লগত তাৰ পিছত আমাক দিছে pain of separation এটো 14 নম্বৰত আছে joy of reunion এটো 16 নম্বৰ প্যাৰাগ্ৰাফত আছে আৰু a request to the zoo এটো মিলিব 18 নম্বৰ প্যাৰাগ্ৰাফত আৰু an island in the courtyard এটো মিলিব 21 নম্বৰ প্যাৰাগ্ৰাফত এতিয়া আমাক দিছে 2 নম্বৰ যে answer the following questions আমাক কৈছে এটা উক্তি দি দিছে স্টেটমেন্ট এইবিলাক এমসিকিউৰ কাৰণে ইম্পৰ্টেন্ট কৈছে যে I got him for her by accident গতিকে who say this গতিকে এমসিকিউৰ কাৰণে এইবিলাক ইম্পৰ্টেন্ট হৈ যাব গতিকে এতিয়া আমি কোশ্চেন মতে আনসাৰটো কৰিম যে লিখিম যে narrator say the statement তাৰ পিছত 2 নম্বৰ প্ৰশ্ন দিছে যে who do him and her refer to আমি আনসাৰ কৰিম him refers to the baby sloth bear and her refers to the narrator's wife এতিয়া আমাক 3 নম্বৰ প্ৰশ্ন দিছে যে what is the incident refers to here গতিকে ইনসিডেন্ট টু কি বুজাইছে আমি আনসাৰ কৰিম the incident is about how the narrator got the baby sloth bear to his house এতিয়া আমাক 2 নম্বৰ দিছে যে he stood on his head in delight এতিয়া কৈছে যে who does he refers to আমি আনসাৰ কৰিম আনসাৰ যে he refers to Bruno the sloth bear ভালুকৰ কথা কৈছে 2 নম্বৰ কৈছে প্ৰশ্ন যে why was he delighted আমি আনসাৰ কৰিম Bruno was sent to the zoo he was delighted to see the narrator's wife after a long time এতিয়া আমাক 3 নম্বৰ যেটো স্টেটমেন্ট আছে এটা দিছে যে we all missed him greatly but in a sense we were relieved আমাক এতিয়া প্ৰশ্ন দিছে যে who does we all stand for আমি আনসাৰ কৰিম we all stand for the narrator and his family member wife and son 2 নম্বৰ আছে যে who did they miss গতিকে they missed the bear এটা 3 নম্বৰ প্ৰশ্ন দিছে যে why did they nevertheless felt relieved আমি আনসাৰ কৰিম they felt relieved because it was becoming difficult to keep the bear at home due to his growing size ডাঙৰ হৈ থকাৰ কাৰণে তাতে ঘৰত ৰখাৰ কাৰণে দিগদাৰ হৈছিল এই কাৰণে তেওঁ কি দূৰত থৈ আহিছিল তাৰ পিছত আমাক 3 নম্বৰৰ প্ৰশ্ন বিলাক দিছে যে answer the following questions in 30 to 40 words each 30 ৰ পৰা 40 টা ওয়াৰ্ডৰ ভিতৰত আমাক আনসাৰ দিব কৈছে যেনেকৈ 1 নম্বৰ প্ৰশ্নটো দিছে যে on 2 occasions Bruno ate drank something that should not be eaten drunk what happened to him on these occasions so গতিকে Bruno ভালুকটো কি খাইছিল পয়জন খাইছিল আমি আনসাৰটো এনেদৰে কৰিম যে আনসাৰ the first time when Bruno ate something that should not be eaten was the poison that the narrator had kept to kill the rats and mice on his library Bruno entered the library and ate some of the poison he was paralyzed and could not stand on his feet he was taken to the vet's resident vets মানে ইয়াত ভেটেনাৰি বুজাইছে মানে পশু ডাক্তৰৰ ওচৰত বুজাইছে
এতিয়া আমাক দিছে এতিয়া আমি এনসারটো কৰিম নেক্সট পেৰাত যে the second time he found nearly 1 gallon of old engine oil which the narrator had drained from the stump of the stud breaker and was keeping as a weapon against the terminates. He promptly drank the lot, but there was no ill effect on him. গতিকে পয়জন অর্থাৎ যি এবাৰ পয়জন খাইছিলে যেটো তেওঁক প্যাৰালাইজ কৰিছিলে কিন্তু পিছৰবাৰ যি ইঞ্জিন অইল খাইছিলে হেতু দুইবাৰ তেনেকুৱা ইনসিডেন্ট হৈছিল এতিয়া আমাক 2 নম্বৰ প্ৰশ্ন দিছে যে was Bruno a loving and joyful pet? Why then did he gave to it sent away? যে তেওঁ লাভিং পেট আছিল না আছিল কিয় তেওঁক ড্ৰলৈ পঠিয়া হৈছিল আমি আনসাৰ কৰিম yes তেওঁ লাভিং আৰু পেফুল পেট আছিল yes Bruno was a loving and playful pet. The bear became very attached to the narrator's two Assaltian dog and to all the children of the tenants living in the bungalow. He was left quite free in his younger days and spent his time playing and running into the kitchen. তাৰপিছত লিখিম He had to be sent away because he had grown many times in size he was when he came. It was becoming difficult to keep him in the house. ডাঙৰ হৈ আছিল হিকাৰণে এতিয়া 3 নম্বৰ প্ৰশ্ন দিছে যে How was the problem of what to do with Bruno finally solved? আমি আনসাৰ কৰিম Bruno was sent to a zoo because he could not be kept in the house anymore due to his growth. But in the zoo, he was fettered and was not entered and eating food. He was becoming weak. Then the narrator drove his wife to the zoo and she fed Bruno a lot of food and drink. She understood that Bruno would not be all right in the zoo and requested to the zoo authority to give him back to her. তাৰপিছত লিখিম The narrator and his wife got Bruno back and create a special island for him. এতিয়া আমাক দিছে thinking about the language তাতে আমাক কৈছে এক নম্বৰ যে find this word in the lesson they all have ie or ei in them এইবিলাক আমাক কৈছে যেনেকৈ field প্ৰথমটো এইটো আছে f dash ld গতিকে এইবিলাক আমাক সম্পূৰ্ণকৈ লিখিব লাগে গতিকে এক নম্বৰটো কাৰণে হ'ব field ingredients height miscellaneous friends 87 relieved peace এতিয়া 2 নম্বৰটো তেনেদৰে দিছে যে now here are some more words complete with ei or ie consult a dictionary if necessary dictionary দৰকাৰ যদি পৰে তোমালোকে লব পাৰা কিন্তু আমাক আনসাৰটো কৰিব লাগে আনসাৰটো প্ৰথমত হ'ব believed believe received weird leisure size weight region foreign grief pirates ইয়াৰ পিছত আছে এইবিলাক তোমালোকৰ পৰীক্ষাত নাহে কেতিয়াও সো আমি এতিয়া এইটো পাঠৰ পৰা যিখিনি এমসিকিউ আছে ইম্পৰ্টেন্ট এমসিকিউ খিনি এতিয়া আমি চাওঁ তোমালোকে ভিডিওটো লাইক কৰি দিবা দেই এতিয়া আমি চাম এমসিকিউ এইটো পাঠৰ পৰা এক নম্বৰ এমসিকিউ দিছো মই যে the author of the lesson the bond of love is গতে bond of love author কোনে লিখিছে আমাক অপচন এ দি আছে ৰবাৰ্ট ফ্ৰষ্ট বি দি আছে কেনেথ এডাৰসন সি দি আছে আইজাক এছিমভ আৰু ডি দি আছে স্মিথ সো গতিকে এৰ আনসাৰটো হ'ব বি নম্বৰটো কেনেথ এডাৰসনে লিখিছে দ্য বন্ড অফ লাভ বি নম্বৰ ইজ দ্য কাৰেক্ট আনসাৰ এতিয়া আমাক 2 নম্বৰ প্ৰশ্ন দিছে যে দ্য বন্ড অফ লাভ ইজ বিটুইন কাৰ মাজ আছিল অপচন এ দি আছে দ্য ডগ এণ্ড দ্য পেট বি দি আছে দ্য অথৰ এণ্ড দ্য পেট সি দি আছে দ্য চিলড্ৰেন এণ্ড পেট ডি দি আছে দ্য ডগ এণ্ড অথৰছ ওয়াইফ গতিকে দ্য বন্ড অফ লাভ বিটুইন হ'ব দ্য অথৰ এণ্ড দ্য পেট গতিকে অপচন বি হৈ যাব কাৰেক্ট আনসাৰ ঠিক আছে এতিয়া আমাক 3 নম্বৰ এমসিকিউটো দিছে যে ব্ৰুনো ওয়াজ ডেস কাইন্ড অফ পেট গতিকে ডেঞ্জারাস নে প্লেফুল নে ফৰিয়াস নে স্কেৰি গতিকে অপচন বি হৈ যাব প্লেফুল ব্ৰুনো ওয়াজ প্লেফুল কাইন্ড অফ পেট ব্ৰুনো কাৰ নাম আছিল ভালুকটোৰ নাম আছিল ঠিক আছে এতিয়া 4 নম্বৰ দিছে যে দ্য ইফেক্ট অফ বেৰিয়াম কাৰ্বনেট যেটো পয়জন খাইছিলে হেইটোৰ কথা কৈছে গতিকে পয়জনটো হৈছে বেৰিয়াম কাৰ্বনেট হা মনত ৰাখিবা এটো এমসিৰ কাৰণে দিব পাৰে যে হোৱাট দ্য নেম অফ দ্য থিং দ্যাট মেনশন এট বেৰিয়াম
কাৰ্বনেট অৰ পয়জন নেম এট গতিকে পয়জনটোৰ নাম আছিলে বেৰিয়াম কাৰ্বনেট তেনেকুৱা থাকিব পাৰে কিন্তু সো গতিকে মই এইটো কোৱেশ্চন পঢ়ি দিওঁ দ্য এফেক্ট অফ বেৰিয়াম কাৰ্বনেট অন ব্ৰুনো ইট বিকাম এনাৰ্জেটিক অৰ বি দিছে যে ইট গট পেৰালাইজ সি দিছে ইট ব্ৰেথ স্মুথলি ডি দিছে ইট ইমিডিয়েটলি ডাইড সো গতিকে পেৰালাইজ হৈছিলে গতিকে বি হ'ব ইট গট পেৰালাইজ যেটো কেলছিয়াম সৰি বেৰিয়াম কাৰ্বনেট খাইছিলে তেতিয়া ইট গট পেৰালাইজড 5 নম্বৰ আমাক এমসিকিউ দিছে যে দা অথৰস ওয়াইফ ৰিকুৱেষ্ট দা কিউৰেটৰ গতিকে কি ৰিকুৱেষ্ট কৰিছিলে কিউৰেটৰক টু গিভ হাৰ বেক বাবা গতিকে অপচন এ হৈ যাব ইয়াৰ কাৰেক্ট আনসাৰ বাকি টু পুট বাবা ইন এ বিগাৰ কেছ এটো নহব সি টু গিভ বাবা ফুড এটো নহব ডি নম্বৰ টু টেক কেয়াৰ অফ বাবা গতিকে এটো নহব বাবা মানে ভালুকটোকে বুজাইছে গতিকে অপচন এ হ'ব টু গিভ হাৰ বেক বাবা গতিকে ঘুৰাই দিছিলে এইটোৰ কাৰণে ৰিকুৱেষ্ট কৰিছিলে গতিকে এই নম্বৰটো হৈ যাব টু গিভ হাৰ বেক বাবা 6 নম্বৰ প্ৰশ্ন দিছে যে এমসিকিউ যে দা চিলড্ৰেন ৱেক আপ আৰ্লি ইন দা মৰ্নিং বিকজ গতিকে কিয় সোনকালে উঠিছিলে গতিকে ইয়াৰ কাৰণে অপচন সি হৈ যাব ৰাইট আনসাৰ দিয়াৰ পেৰেণ্টছ উড বি টেকিং দেম টু শিৱসাগৰ এতিয়া আমাক 7 নম্বৰ এমসিকিউ দিছে যে ব্ৰুনো ড্ৰাংক 1 গেলন অফ গতিকে 1 গেলন অফ কি খাইছিলে অল্ড ইঞ্জিন অয়েল গতিকে সি হৈ যাব ইয়াৰ কাৰেক্ট আনসাৰ অল্ড ইঞ্জিন অয়েল মানে পুৰণা ইঞ্জিন অয়েল খাইছিলে ব্ৰুনো ঠিক আছে 1 গেলন মানে এটা যি আমি ড্ৰাম থাকে ড্ৰাম সি নম্বৰটো হৈ যাব শুদ্ধ 7 নম্বৰ এতিয়া 8 নম্বৰ প্ৰশ্ন দিছে যে হুইচ জু ওয়াজ ব্ৰুনো কিপড ইন গতিকে ব্ৰুনো কত ৰখা হৈছিল এনসাৰটো হ'ব মাইসৰ জু গতিকে অপচন মই দিয়া নাই তোমালোকৰ অপচন এ থাকিব বেংগালুৰ জু বি থাকিব কাজিৰঙা জু সি থাকিব গুৱাহাটী জু বা ডি থাকিলে মাইসৰ জু গতিকে মাইসৰ জু ইজ দা কাৰেক্ট আনসাৰ এইটো মনত ৰাখিলে হৈ যাব ঠিক আছে সো থ্যাঙ্কস ফৰ ওয়াচিং আমি নেক্সট ভিডিও তোমালোকৰ নেক্সট চেপ্টাৰটো কৰিম ডেসক্ৰিপচনত তাৰ লিংকটো পাই যাবা সো তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা আজিলৈকে আহোঁ ভিডিঅ'টো লাইক কৰিবা বাই বাই টেক কেয়াৰ